নমস্কাৰ মই আজি ভিডিঅ'টো বনাই আছোঁ ছাগলীৰ দানাৰ ওপৰত তো দানাত কি কি বস্তু মিক্স থাকে আৰু কিমান পৰিমাণে আমি মিক্স কৰিব পাৰোঁ তাৰ ওপৰতে মই ভিডিঅ'টো বনাই আছোঁ যদি ভিডিঅ'টো আপোনালোকে ভাল পায় তেতিয়াহ'লে শ্বেয়াৰ কৰিব বুলি আশা ৰাখিলোঁ আমি প্ৰথমতে জানিব লাগিব দানাত কি কি বস্তু মিক্স হয় আপোনালোকে নিশ্চয় দেখিছে চাগে যে গৰুৰ দানা আহে মাৰ্কেটত ছাগলীৰ কাৰণেও আহে হাঁহ কুকুৰাৰ কাৰণে আহে তাৰপিছত আপোনাৰ গাহৰিৰ কাৰণে দানা আহে ত' একচুৱেলি এই দানাবিলাকত কি কি বস্তু মিক্স কৰা থাকে যদি এই বস্তুটো আপুনি আপোনালোকে বুজি পাই যায় তেতিয়াহ'লে দানা বনাবৰ কাৰণে খুব বে বেছি এটা কষ্ট নহয় ত' আমি প্ৰথমতে বস্তুকেইটাৰ নামটো জানিব লাগিব বা কি কি বস্তু থাকে তাত জানিব লাগিব তো এক নম্বৰত থাকিব গোমধান মানে দানাৰ এক নম্বৰ ইনগ্ৰিডিয়েণ্ট ইনগ্ৰিডিয়েণ্টটো হ'ল দানা মানে এক নম্বৰ শস্যটো হ'ল দানাৰ এক নম্বৰ শস্যটো হ'ল গোমধান বা মাকৈ তাৰপিছত আহিব আপোনাৰ গেহু তাৰপিছত আহিব চাউল চাৰি নম্বৰত আহিব তুগুৰি তাৰপিছত আহিব সৰিয়হৰ খলি তাৰপিছত আহিব চয়াবিনৰ খলি জোৱাৰ বাজৰা মিনাৰেল মিক্সাৰ হোৱা চ'ডা আৰু যদি ব্ৰইলাৰৰ কাৰণে দানা বনায় তাত আপুনি শুকান মাছ এইখিনি বস্তুক লৈয়েই আপোনাৰ এই গৰু ছাগলী গাহৰি আৰু মুৰ্গীৰ দানা বনোৱা হয় ইয়াৰ বাহিৰে বেলেগ বস্তুবিলাক নাথাকে তো এইখিনি বস্তুতে অকণমান ইফাল সিফাল কৰা হয় মানে বেলেগ বেলেগ মানে জন্তুৰ কাৰণে দানা যেতিয়া বনোৱা হয় ত' তাৰ ভিতৰতে কিছুমান বস্তু বৰুৱা আৰু কমোৱা হয় তো এইখিনি বস্তু আপোনালোকে জানিলে যে দানাত কি কি বস্তু ব্যৱহাৰ হয় এতিয়া আমি যিহেতু অসমত আছোঁ আৰু অসমত আমি ফাৰ্মিংটো কৰি আছোঁ তো আমি অসমৰ হিচাপত আমি দানাটো বনাব লাগিব মানে কছ এফেক্টিভ হ'ব লাগিব যদি আমি বাহি বহিঃৰাজ্যত যিটো দানা বনাওঁতে যি যি যিবিলাক বস্তু ব্যৱহাৰ কৰা হয় যদি তাৰ লগত যদি আমি কম্পেয়াৰ কৰিব যাওঁ বা সিহঁতৰ নিচিনা দানা বনাব যাওঁ তেতিয়াহ'লে হয়তো আমাৰ কষ্ট এফেক্টিভ নহ'ব পাৰে বা দামটো বেছি হৈ যাব পাৰে ত' বেছি দাম হৈ গ'লে আমাৰ আকৌ ফাৰ্মিং কৰোঁতে লছ হৈ যাব বা প্ৰফিট মাৰ্জিনটো বহুত কম হ'ব তো সেইকাৰণে আমি কিছুমান বস্তু আমি এৰিব লাগিব তাৰ মাজৰ পৰা যেনেকৈ ধৰক চয়াবিনৰ খলিটো আমি বাদ দিব লাগিব জোৱাৰ বাদ দিব লাগিব বাজৰা বাদ দিব লাগিব এই তিনিটা বস্তু আমাৰ অসমত উৎপাদন নহয় বৰ্তমান অসমত উৎপাদন হৈ থকা কিছুমান বস্তুৰ নাম কৈ আছোঁ আমি তাৰ ভিতৰতে আমি যদি দানা বনাব পাৰোঁ তেতিয়া আমাৰ কাৰণে মানে কছ এফেক্টিভ হ'ব বা ছাগলী বা গৰু পালন কৰোঁতে বা ব্ৰইলাৰ পালন কৰোঁতে আমাৰ কাৰণে লাভদায়ক হ'ব নহ'লে আমাৰ কি হ'ব খৰচটো বেছি হৈ গ'লে আমাৰ প্ৰফিট মাৰ্জিনটো কম হ'ব তো সেইকাৰণে আমি অসমত উৎপাদন হোৱা যি ধৰি লওক গুমদান আজিকালি অসমত বহুত উৎপাদন হোৱা আৰম্ভ হৈছে সৰিয়হটো আপোনালোকে নিশ্চয় জানে আজিকালি সৰিয়হৰো বহুত উৎপাদন হৈ আছে অসমত তাৰপিছত চাউলৰ উৎপাদন হয় কিছুমান জেগাত গেহুৰ খেতি কৰে আৰু যদি আপোনালোকেও কৰিব বিচাৰে তেতিয়াহ'লে অসমত গেহুৰী উৎপাদন ভাল হয় সেইটো কৰিব পৰা যায় তাৰপিছত আপোনাৰ যিটো মিনাৰেল মিক্সাৰ আৰু খোৱা চ'ডা এইখিনি বস্তুক লৈ কিনে আমি দানাটো বনাব লাগিব তো আপুনি ধৰি লওক দহ কেজি দানা বনাই আছে মই এতিয়া ছাগলীৰ কাৰণে কৈ আছোঁ ছাগলীৰ কাৰণে যদি দানা বনায় তেতিয়াহ'লে আমি দুই টাইপৰ দানা বনাব লাগে দানা বনাব পাৰোঁ এটা হ'ল আপুনি যিটো ব্ৰিডিং পাৰ্পজত মাইকী ছাগলী ৰাখিছে তেওঁলোকৰ কাৰণে দানাটো অকণ বেলেগ কৰিব পাৰে আৰু যিবিলাক খাহী পুহি আছে খাহীটো আপুনি ধৰি লওক এক বছৰ বা ডেৰ বছৰ বা দুই বছৰ পোহাৰ পাছত আপুনি মাৰ্কেটত চেল কৰিব তো সিহঁতৰ কাৰণে দানাটো অকণ বেলেগ কৰিব পৰা যায় ধৰি লওক মই প্ৰথমতে খাহিৰ কাৰণে দানা যদি বনায় তেতিয়াহ'লে কেনেকৈ বনাব লাগে সেইটো মই থুলমূল ইয়াত এটা আৱাসটো দি আছোঁ আপুনি গোমধান ল'ব পাৰে গোমধান ধৰি লওক দহ কেজি যদি দানা বনাই আছে তেতিয়াহ'লে আপুনি পাঁচ কেজি গোমধান ল'ব পাৰে তাৰপিছত দুই কেজি বা আঢ়ৈ কেজি আপুনি চাউল ল'ব পাৰে তাৰ লগতে সৰিয়হৰ খলি আধা কেজি লওক তাৰপিছত আৰু এটা বস্তুৰ নাম ক'ব পাহৰিলোঁ মই আগতে সেইটো হ'ল গুড় যিটো আমি চাহৰ লগত গুড় খাওঁ সেই গুৰটো যিটো মই আগতে দানাৰ যিটো নামবিলাক কৈছিলোঁ তাত গুড়ৰ নামটো থাকি গৈছিল তো গুড় আপুনি গুড় ল'লে আধা কেজিমান দহ কেজি দানা তো গুড় আৰু আপোনাৰ সৰিয়হৰ খলি মিলাই এক কেজি হৈ গ'ল আৰু আপোনাৰ যিটো গোমধান লৈছিলে সেইটো পাঁচ কেজি ছয় কেজি হৈ গ'ল দুই কেজি আপুনি যদি চাউল লয় তেতিয়াহ'লে আঠ কেজি হৈ গ'ল এক কেজি আপুনি চাহ চাপৰ ল'ব পাৰে আধা কেজি আপুনি তুঁহগুৰি ল'ব পাৰে তাৰ লগতে মিনাৰেল মিক্সাৰ আৰু খোৱা চ'ডা মিক্স কৰি পেলাই আপুনি ট'টেল দহ কেজি এনেকাকৈ কৰি ল'ব পাৰে চাউলৰ পৰিমাণটো যদি আপোনাৰ তাত চাউলৰ দামটো যদি কম হয় আপোনাৰ গুমধনৰ তুলনাত তেতিয়াহ'লে আপুনি চাউলৰ পৰিমাণটো বঢ়াব পাৰে সেইটোত কোনো প্ৰব্লেম নাই কিয়নো চাউল খালে কোনো ধৰণৰ তেনেকুৱা ছাইড এফেক্ট নাই মানে আমি একচুৱেলি চাউল কম খোৱাবৰ কাৰণে এইকাৰণে কওঁ যে মাইকী ছাগলীবিলাকক যে মানে চাউল বেছিকৈ খোৱালে তেল বেছি হয় বা আপোনাৰ সোনকালে শকত হয় ত' সেইকাৰণে চাউল আমি মাইকী ছাগলীৰ ক্ষেত্ৰত অকণমান এভইড কৰিবলগীয়া হৈ যায় তো আপুনি যদি খাহিৰ কাৰণে দানা বনাই আছে তো আপুনি চাউলৰ পৰিমাণটো বঢ়াব বা আপুনি চাৰি কেজি গোমধান কৰি পেলাই তিনি কেজি আপুনি চাউল কৰিব পাৰে বা আপুনি পাঁচ কেজি গোমধান কৰি পেলাই আঢ়ৈ কেজি চাউল কৰিব পাৰে কোনো প্ৰব্লেম নাই আপুনি তাত শুদ্ধ চাউলো ব্যৱহাৰ কৰিব পাৰে কোনো প্ৰব্লেম নাই তো আপুনি ধৰি লওক পাঁচ কেজি দিলে আপুনি গোমধান আঢ়ৈ কেজি দিলে আপোনাৰ খুদি চাউল বা চাউল আধা কেজি টোগুৰি দি দিয়ক তো ট'টেল হৈ গ'ল আপোনাৰ আঠ কেজি চাপৰ এক কেজি আপোনাৰ সৰিয়হ খাৱলি আধে কেজি গুড় যিটো গুড় কোৱা হয় গুড় আধা কেজি তো আপোনাৰ দানা হৈ গ'ল ছাগলীৰ কাৰণে এইখিনি বস্তু আমাৰ অসমত এভেইলেবল আছে আৰু এইখিনি বনাওঁতে আমাক খুব বেছি এটা কষ্টও নহয় তো তাত আপুনি খোৱা চডা আৰু মিনাৰেল মিক্সাৰটো ইউজ কৰিব লাগিব তো আপুনি গম পাই গ'ল যে খাইৰ কাৰণে কেনেকৈ দানা বনালে আমাৰ কাৰণে ক্ৰছ এফেক্টিভ হ'ব এতিয়া মাইকী ছাগলীৰ ক্ষেত্ৰত অকণমান বেলেগ হ'ব খুব বেছি এটা বেলেগ নহয় আপুনি ঠিক তেনেকুৱাকৈ ছয় কেজি আপুনি ধৰিব লাগিব গোমধান তাত আপুনি এক কেজি ধৰিব পাৰিব চাউল তাৰপিছত আপুনি সৰিয়হ খলি আধা কেজি চাপৰ ডেৰ কেজিমান কৰিব পাৰে বা এক কেজি বা ডেৰ কেজি সেই হিচাপতে কৰিব তুঁগুৰি আধা কেজি দিব পাৰে আৰু গুড় আধা কেজি দিব আৰু ঠিক তেনেকুৱাকৈ খোৱা চোডা আৰু আপোনাৰ মিনাৰেল মিক্সাৰ খোৱা চ'ডা খুব বেছিকৈও নিদিব খোৱা চোৱা বেছিকৈ দিলে অকণমান মানে কিছুমান ছাইড এফেক্ট থাকে তো খোৱা চ'ডা হিচাপমতে দিব মানে খুব বেছি নহয় আপোনালোকে সেই বস্তুটো আপুনি অকণমান ভালকৈ চাই ল'ব তো এইখিনি বস্তু লৈ আপুনি মাইকী ছাগলীৰ কাৰণে দানা বনাব পাৰে তাৰ লগতে আপুনি আৰু এটা বস্তু দিব লাগিব সেই দানাৰ লগতে সেইটো হ'ল কেলচিয়াম যিহেতু সিহঁতে পোৱালিবিলাকক গাখীৰ খুৱায় তো সিহঁতক কেলচিয়ামৰ উপাৰ্জন খুব বেছি হয় ত' আপুনি কেলচিয়ামটো বেছিকৈ দিব লাগিব তো খালী আপুনি যিটো মানে মাইকী ছাগলী আৰু খাহীৰ মাজত খালী চাউলৰ ডিফাৰেঞ্চটো কৰিব লাগিব যেতিয়া খাহী হয় তেতিয়াহ'লে আপুনি চাউলৰ পৰিমাণটো ডাবোলো কৰিব পাৰে তাতকৈ বেছিও কৰিব পাৰে আৰু মাইকী ছাগলীৰ ক্ষেত্ৰত দহ কেজিত আপুনি এক কেজি চাউল ব্যৱহাৰ কৰিব পাৰে তো এনেকৈ যদি আপুনি দানা বনায় তেতিয়াহ'লে আপোনাৰ কাৰণে কষ্ট এফেক্টিভ হ'ব মানে খুব বেছি এটা আমাৰ খৰচটো নাহে তো এইটো হৈ গ'ল ছাগলীৰ ক্ষেত্ৰত তো আপুনি যদি ব্ৰইলাৰ কাৰণে দানা বনায় তেতিয়াহ'লে আপোনাৰ ছে'ম বস্তু কৰিব লাগি পাৰিব আপুনি তাত কিছুমান বস্তু আমি বাদ দিব লাগিব গোমধান চাউল আৰু আপোনাৰ শুকান মাছ মিনাৰেল মিক্সাৰ এইখিনি বস্তু আপুনি লৈ কিনে ব্ৰইলাৰৰ কাৰণে দানা বনায় খালী ব্ৰইলাৰৰ ক্ষেত্ৰত আপোনাৰ শুকান মাছটো আপুনি বৰাব লাগিব আৰু মিনাৰেল মিক্সাৰ চাউল আৰু গোমধান সেইটো আপোনাৰ গুমধানটো আপুনি দিব লাগিব ছয়ৰ পৰা সাত কেজি দুই কেজিমান আপুনি দিব পাৰে চাউল আৰু এক কেজি যিটো থাকে তাত আপুনি বেলেগ বস্তু যদি থাকে সৰিয়হৰ খলি সৰিয়হৰ খলিটো দিব পাৰে তাত আৰু শুকান মাছটো মিলাই কিনে আপুনি সেই দানাটো বনাব লাগিব ব্ৰইলাৰৰ ক্ষেত্ৰত আৰু গৰুৰ ক্ষেত্ৰত যদি আপুনি দানা বনায় তো ছেম হয় আপোনাৰ যিটো মাইকী ছাগলীৰ কাৰণে যিটো কোৱা হয় ছেম দানা আপুনি গৰুৰ কাৰণে বনাই বনাব পাৰে তো দানা বনাওঁতে খুব বেছি এটা মানে কষ্ট নাই কিন্তু আমাৰ কথাটো হ'ল কি আমাৰ লোকেল এৰিয়াত যিখিনি বস্তু এভেইলেবল থাকে সেই বস্তুটোক লৈয়ে আমি দানাটো বনাব লাগিব তো আমি যদি তেনেকুৱাকৈ কৰোঁ ফাৰ্মটোত তেতিয়াহে আমাৰ ফাৰ্মত লাভটো বেছি হ'ব যদি আমি হাণ্ড্ৰেড পাৰ্চেণ্ট কমাৰ্চিয়েল ফিল্ডৰ ওপৰতে যদি ডিপেণ্ড কৰিবলগীয়া হয় তেতিয়াহ'লে আমাৰ গোটেইখিনি লাভ সেই দানাতে গুচি যাব সেই দানা বনোৱা কোম্পানীৰ লগত গুচি যাব তো আপোনাৰ হাতত খুব বেছি এটা লাভ নাথাকে সেইকাৰণে বহুত ফাৰ্ম এনেকুৱা হয় যে আৰম্ভ কৰে ঠিকেই কিন্তু যেতিয়া তেওঁলোকে কমাৰ্চিয়েল ফিডবিলাক কিনি আনি খোৱা খুৱাবলৈ আৰম্ভ কৰে তেতিয়া মানে পইচাটো বহুত বেছি খৰচ হৈ যায় আৰু লাভটো বহুত কম হৈ যায় সেইকাৰণে বহুত ফাৰ্ম বন ফাৰ্মবিলাক বন্ধ হৈ গৈছে আৰম্ভ আজিৰ পৰা দুবছৰ আগত যিমান ফাৰ্ম আৰম্ভ হৈছিলে তাৰ পৰা নাইণ্টি পাৰ্চেণ্ট ফাৰ্মবিলাক বন্ধ হৈ গৈছে আর লগতে বহুত মানুহে কয় যে ছাগলী বিক্রি করে দিয়ে মানে ফার্ম আরম্ভ করেছিল খুব এটা লাভ নহল এটা মানে ছাগলী ফার্মটি এরব বিচার যদি কোনো কিনা না কাস্টমার থাকে তো আপনি বেচাই দিয়া কৈ কে বহুত ফোন আহি থাকে তো মানে এই কারণে আজি এই ভিডিওটি বনাইছো যে দানা আমি নিজে যদি বনাব পাৰোঁ গরুর ক্ষেত্রে হোক ছগলীর ক্ষেত্রে হোক ব্রয়লার ক্ষেত্রে হোক যদি আমি নিজে দানাটা বনাব পার আমার কারণে বহুত লাভদায়ক হব আৰু যদি আমি নিজে নবনালেও যদি আমাৰ দানা বনোৱাৰ কাৰণে যিখিনি বস্তু বা শস্যৰ মানে প্ৰয়োজন হয় সেইখিনি বস্তু যদি অসমতে এভেইলেবল প্ৰডাকশ্যন হৈ যায় তেতিয়াও বহুত দাম কমিব যিহেতু আমাৰ যিবিলাক বস্তুৰ প্ৰয়োজন হয় দানা বনাওঁতে মেক্সিমাম বস্তু ক'ৰ পৰা আহি আছে বাহিৰা বহিঃ ৰাজ্যৰ পৰা আহি আছে ত' তাৰ লেবাৰ কষ্টিং আহিব দালালৰ লাভ আহিব যি যিটো মানুহে ছাপ্লাই দি আছে তাৰ লাভ আহিব বজাৰৰ কথা আহিব গাড়ীয়ে ভাড়া কথা আছে ল'ডিং আনল'ডিঙৰ কথা আছে তো এই গোটেইখিনি বস্তু তাতে ইনক্লুড হৈ থাকে সেইকাৰণে যিটো বস্তু আপোনাৰ ধৰক পাঞ্জাৱ হাৰিয়ানা ছাইডত যিটো বস্তু দহ টকা থাকে সেই বস্তুটো আমাৰ ইয়াত আহি পাওঁতে পাওঁতে বিছ টকা বা বাইছ টকা থাকে তো সেইকাৰণে আমাৰ ইয়াত মানে যিকোনো বস্তু পালন কৰোঁতে খৰচটো বহুত বেছি হৈ যায় সেইকাৰণে আমাৰ লাভ কম হয় ত' এই বস্তুটো আমি সদায় চাব লাগে তো আৰু এটা কথা সেই সেইটোতো হৈ গ'ল দানা বনোৱাৰ আৰু তাৰ লগতে আমি কিছুমান এনেকুৱা এটা মানে ঘাঁহবিলাক লগাব লাগিব যিটো ঘাঁহৰ পৰাও সিহঁতে যাতে প্ৰচুৰ মাত্ৰাত ভিটামিন বা মিনাৰেলছ পায় তাৰ লগা তাৰ কাৰণে আপুনি এক নম্বৰতে লগাব লাগিব চৰাই ছজনা যদি ছজনাৰ পাত আপুনি ডেইলি খুৱাব পাৰে গৰু বা ছাগলীক তেতিয়াহ'লে আপুনি বহুত হেল্থ বেনিফিট পাব গৰু বা ছাগলীৰ ক্ষেত্ৰত আপোনালোকে সেইবিলাক হয়তো হেল্থ বেনিফিটবিলাক এক মাহত বা ডেৰ মাহত নেদেখিব পাৰে সেইটো লং টাৰ্মত দেখা দেখিব পোৱা যায় মানে আপোনাৰ তিনি মাহ ছমাহ সাত মাহ এক বছৰলৈকে যেতিয়া আপুনি কণ্টিনিউছলি গৰুবিলাকক খুৱাই থাকে তেতিয়া সিহঁতৰ মানে স্বাস্থ্যৰ যিটো পৰিৱৰ্তন আহে সেইটো আপুনি দেখিব পাৰিব নহ'লে আপুনি একমাহতে যদি আজি খুৱাইছে কালিয়ে যদি তাৰ ৰিজাল্টৰ ৰিজাল্ট চাব বিচাৰে তেতিয়াহ'লে আপোনালোকে গম নাপাব তো আপুনি কণ্টিনিউৱাছলি কাম কৰিব লাগিব তেতিয়াহে আমি মানে এই ফাৰ্মিং লাইনত আমি ছাকচেছ হ'ব পাৰোঁ তো আপুনি ছজনা আৰু নেপিয়াৰ খেতিটো আমাৰ ইয়াত কৰিব লাগে যিহেতু আমাৰ মানে প্ৰতি ব্যক্তিত বা প্ৰতি পৰিয়ালৰ এগেনষ্টত মাটি আজিকালি আজিকালি বহুত বেছি নাই কম মাটিত আমি ফাৰ্মিংবিলাক কৰিবলগীয়া হৈ আছে যাৰ পঞ্চাছ বিঘা ষাঠি বিঘা মাটি আছে তেওঁলোকতো ফাৰ্মিং লাইনত নাহে যিবিলাক মানুহৰ মাটিবিলাক কম আছে বা তেওঁলোকৰ ইনকম চ'ৰ্চটো কম আছে তেওঁলোকে ফাৰ্মিঙৰ লাইনত আহে খুব অসমত সেইটো এটা ট্ৰেণ্ড এটা চলি আছে তো সেইকাৰণে কম মাটিত অধিক খাদ্য উৎপাদন কৰিবলগীয়া হৈ আছে আৰু তাতে আপোনাৰ যিটো দানা হৈছে দানাটো আমাৰ বহুত মানে কষ্টলী হৈ আছে তো এইখিনি বস্তুৰ কাৰণে আমাৰ অসমত মানে ফাৰ্মিংবিলাক মানে ফুটুকৈ মানে এটা লাভদায়ক ব্যৱসায় নহয় তো আমি অকণমান টেকনিকেলি কিছুমান কাম কৰিব লাগিব যাতে আমি এই ফাৰ্মিং লাইনত যদি তিনি বছৰ যদি মানে ছাৰ্ভাইভ কৰিব পাৰোঁ তেতিয়া আমি গোটেইখিনি বস্তুবিলাক বুজি পাই যাওঁ তাৰপিছত কিন্তু যদি তিনি বছৰ ছাৰ্ভাইভ কৰাৰ পাছত আৰু আপুনি হাণ্ড্ৰেড পাৰ্চেণ্ট প্ৰফিটেবল বিজনেছ হিচাপে কৰিব পাৰে ত' আজিৰ ভিডিঅ'টো আৰু বেছি দীঘল নকৰোঁ আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ ধন্যবাদ